ফলে মৰিগাঁও বিজেপিৰ প্ৰাৰ্থী নিৰ্বাচিত কৰিব নোৱাৰিলে ভুটাৰৰ কথা বেয়া কৰাৰ হুংকাৰ ৰমাকান্ত দেউৰীৰ এবাৰ বিজেপিয়ে গছৰ মুৰহা বাহৰ মুৰহাক টিক দিলেও জিকাব লাগিব বিজেপিৰ ৰাজ্য সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সন্মুখত এই হুংকাৰ ৰমাকান্ত দেউৰীৰ মৰিগাঁও জিলাৰ তিনিটাকো সমষ্টিয়ে বহুতে টিকট বিচাৰিছে কিন্তু দলে এজনকে দিব সি গছৰ মুৰহাই হওক বা বাহৰ মুৰহাই হওক তেওঁ কিন্তু জিকাই আনিবই লাগিব টিকট নোপোৱাসকলে এবাৰ বিৰোধ কৰিলে বিপদ হ'ব লাহৰিঘাট সমষ্টিত অনুষ্ঠিত হোৱা বিজেপিৰ দলীয় সভাত এই হুংকাৰ বিধায়কগৰাকীৰ আনহাতে বিধায়ক সভাত উপস্থিত থকা রাইজক এইবার লাহরিঘাটের লগতে মরিগাঁও তিনটা সমষ্টিতে বিজেপিক নির্বাচিত করব নোৱাৰিলে কথা বেয়া হব বলে হুংকার প্রদান করে আমার ভারতীয় জনতা পার্টি এজন মানুষ প্রার্থী দিব কিন্তু গছর মূয়া হলে হোক বাহর মূয়া হলে হোক এজনক দিব হয় না নয় যজনকে দিয়ে সেইজনকে আমি ভোট দিব লাগিব আৰু যদি তেতিয়া নোপোৱা কেনে বিৰোধিতা কৰে তেতিয়াহ'লে নিজে মৰিব চৰকাৰেতো আমাৰ হ'বই বিৰোধী কৰি লাভ নহ'ব গতিকে এইকাৰণে এটা কথা কওঁ সুখত বিপদে নাযাবি 32 বছৰ মূৰত এইবাৰ ফিলাপি কেছ এইবাৰ মৰিগাঁও জিলাৰ তিনিটা সমষ্টিত আমি তিনিটাই জিকাম বুলি অংগীকাৰ কৰিব লাগিব আমার জোতাটো জিকা নিশ্চিত স্বয়ং সভাপতি মহলে বহি আছে ইয়াত যদি আপনাদের লাজ দিয়ে জিতিম বলে কয় লাস্টর হাই থাকলে কিন্তু কথা বেয়া হব করছো আপনাদের কিন্তু মুখে যাব নয় যেটা কব নয় যে আকো আমার দশা সকল এক বলে কব নয় যেটা কিন্তু যাব নিদি এক মনে রাখিনি